জনাইছো আপুনি চাই আছে সুপার প্রাইম 18 স্টুডিওত মই গীতাশ্রী আর প্রথমে এক ব্রেকিং নিউজ আলফা স্বাধীন সমর্থন করে গ্রেপ্তার হয়েছে সরকারি কর্মচারী ব্রেকিং নিউজ এই মুহূর্তত আলফা স্বাধীনর সপক্ষে সোশ্যাল মিডিয়াত পোস্ট লিখা বহুজনা খেহতিয়া কয়ে আরকিয়ে ধরেছে তার মাঝতে আলফা স্বাধীন সমর্থন করে এইবার গ্রেপ্তার হয়েছে সরকারি কর্মচারী নগাঁও পৌরসভার কর্মচারী ধর্মদত্ত গ্রেপ্তার করেছে ধর্মদত্ত নগাঁও পৌরসভার নিম্ন বর্গর সহায়ক নগার উড়িয়াগাঁও ঘর ধর্মদত্তক ইতিমধ্যে গ্রেপ্তার করা হয়েছে আরক্ষী গ্রেপ্তার করেছে যেহেতু আলফা স্বাধীনর সমর্থনত কিছু মন্তব্য করেছিল আলফা স্বাধীনর সমর্থন করে গ্রেপ্তার হয়েছে সরকারি কর্মচারী এগারী সরকারি কর্মচারী ধর্মদত্ত এগারী সরকারি কর্মচারীকে গ্রেপ্তার করেছে আরক্ষী নগাঁও পৌরসভার কর্মচারী ধর্মদত্ত নগাঁও পৌরসভাত কর্মরত আছিল নগার উড়িয়াগাঁওর এগারী যুবক ধর্মদত্ত পৌরসভার নিম্ন বর্গর সহায়ক হিসাবে চাকরিত আছিল সরকারি কর্মচারী কিন্তু আলফা স্বাধীনক সমর্থন করে গ্রেপ্তার হয়েছে সরকারি কর্মচারী আর এই ঘটনা শেহতীয়াকৈ আলফা বিরোধী যে অভিযান চলিছে আরক্ষীয়ে বিশেষকৈ সোশ্যাল মিডিয়াতো বহু তীক্ষ্ণ নজর দি আছে করবার আলফা স্বাধীনের সপক্ষে কোনোবাই কিবা মন্তব্য করেছে নেকি আরক্ষীর কাঢ়া নজরত আছে ইতিমধ্যে এই কথা স্পষ্টকৈ এক প্রকার সকীয় নীতিত হয়েছে আরক্ষী সঞ্চালক প্রধানগী উজনি অসমৰ বিভিন্ন ঠাইত আলফা স্বাধীনের বিরুদ্ধে অভিযান চলাও দেখা গৈছে শেহতীয়াকৈ যিকেইটা বিস্ফোরণের ঘটনা তার পিছতে আসলে এই তৎপরতা আরক্ষীর দেখা গৈছে আর এই মুহূর্তে আপনার জানাম যে আলফা স্বাধীনক সমর্থন করে গ্রেপ্তার হয়েছে সরকারি কর্মচারী এজন ধর্মদত্ত নগাঁও পৌরসভার কর্মচারী ধর্মদত্ত গ্রেপ্তার করা হয়েছে ধর্মদত্ত নগাঁও পৌরসভার নিম্ন বর্গর সহায়ক হিসাবে চাকরি করে আছিল নগার উড়িয়াগাঁওর যুবক ধর্মদত্ত ধর্মদত্তক ইতিমধ্যে আরক্ষীয়ে গ্রেপ্তার করেছে আর এই ঘটনার পিছতে প্রতিক্রিয়ারও সৃষ্টি হয়েছে এজন সরকারি কর্মচারী হয়ে আলফা স্বাধীনর সপক্ষে মাত মতাক লৈ বা আলফা স্বাধীনর সপক্ষে কিছু কথা কোয়াক লৈ বা সমর্থন করাক লৈ এইগৰাকী সরকারি কর্মচারী গ্রেপ্তার হবলগিয়া হওয়া বিষয়টির পিছতে কিছু প্রতিক্রিয়ার সৃষ্টি হয়েছে ইয়ার মাজতে আন এক খবর যোরহাট হিনাসাউনির সম্মুখত গ্রেনেড বিস্ফোরণত জড়িত দুজনক গ্রেপ্তার করেছে আরক্ষীয়ে দুজন যুবকক গ্রেপ্তার করেছে আরক্ষীয়ে সোধা পোছা অব্যাহত আছে কোনো অজ্ঞাত স্থানত এতিয়া আরক্ষীয়ে মাৰাথন জেৰা অব্যাহত রাখিছে এই দুজনরে দীপাঙ্কর গগৈৰ মোবাইলৰ কিছু তথ্যৰ পৰা আৰম্ভ কৰি তেনেকুৱা ক্লু কিছু পোৱাৰ পিছতে দাবি করা মতে আরক্ষীয়ে বা আরক্ষীয়ে জানিবলৈ আরক্ষীর পৰা জানিব পৰা মতে এই দুজনক গ্রেপ্তার করা হয়েছে দুই যুবকে ব্যবহার করা মটর সাইকেল খনো জব্দ করেছে আরক্ষীয়ে 16 ডিসেম্বৰত সংঘটিত হয়েছিল সেই গ্রেনেড বিস্ফোরণ আর যে মিলিটারি সাব এরিয়া বলে কোয়া হয় 41 সাব এরিয়া মিলিটারি স্টেশন বলে যে পরিচিত লিচুবাড়ির সেয়া তাত যে যোরহাটের লিচুবাড়ির যে বিস্ফোরণের ঘটনা সংঘটিত হয়েছিল আর প্রবেশ দ্বারের সমীপর চৌহদর ভিতর যে বিস্ফোরণের ঘটনা সংঘটিত হয়েছিল আশেপাশে থাকা সিসিটিভির ভিজুয়াল কিছু আরক্ষীর হাতত পরিছিল আর তারপরে এখন পালসার বাইক উদ্ধার করেছে আর আরক্ষী ইতিমধ্যে দুজন যুবকক করাত্ত করেছে ডিজিপিয়ে পোস্ট করেছে ডিজিপিয়ে পোস্ট করা মতে বা পোস্টত উল্লেখ করা মতে এক্সত নিজের হ্যান্ডেলরপা যে পোস্ট করেছে বিগত কেবা সপ্তাহ ধরে চলি থাকা অভিযানত তিনিচুকীয়া শিবসাগর আর যোরহাটত নিষিদ্ধ সংগঠনের গ্রেনেড বিস্ফোরণের অপরাধীক গ্রেপ্তারের ঘটনায় ব্যবহৃত মটর সাইকেল উদ্ধার করা হয়েছে এই ধরনের লিখিছে একাউন্টত অনলাইন প্লাটফর্মর জড়িয়ে এই অপরাধী সকলক উচতনি দিয়া সকলকো চিনাক্ত করা হয়েছে আর যতই না থাক কিয়র বিরুদ্ধে গোচর রুজু করা হব বলে স্পষ্টকৈ কৈছে ডিজিপিএ অনলাইন প্ল্যাটফর্মত অর্থাৎ এটা সোশ্যাল মিডিয়ার যুগ বা অনলাইন প্ল্যাটফর্মত যিকোনো প্ল্যাটফর্মত যিসকলে মন্তব্য করেছে বা অনলাইন প্ল্যাটফর্মের জড়িয়ে অপরাধী সকলক উচতনি দিয়া লোকসকলক চিনাক্ত করা হয়েছে বলে ডিজিপিএ লিখিছে আর যতেই না থাকক কিয়র বিরুদ্ধে গোচর রুজু করা হব বলে লিখিছে যথা সময়ত প্রমাণ সমূহ আদালত দাখিল করা হব বলেও মন্তব্য করেছে এক প্রকার ডিজিপিএ দিছে স্পষ্ট এক বার্তা আর এই মুহূর্তে আমি সংযুক্ত হয়েছো আমার যোরহাটের সাংবাদিক জ্যেষ্ঠ সাংবাদিক গৌতম বৰাৰ সহিতে গৌতম এই মুহূর্তে যেখানে আরক্ষীর এফালে আমি ডিজিপি গৰাকীর যে পোস্ট সেয়া আমি দেখাইছো আর তাত স্পষ্টকৈ কিছু কথা স্পষ্ট ইঙ্গিত দাঙি ধরেছে বা স্পষ্ট করে দিছে সকিয়নি দিছে আর এই মুহূর্তের যে ডাঙর খবর যে দুজনক সেয়া যোরহাটের বিস্ফোরণের ঘটনা সংক্রান্ত দুজনক গ্রেপ্তার করেছে সোধা পোছা অব্যাহত আছে এই গ্রেপ্তার কেনেকৈ করলে বা কি ক্লু লাভ করেছিল আমি আপনার জড়িয়ে সবিস্তারে জানিবলৈ বিচাৰিম গৌতম
হয় হয় নিশ্চয়কৈ গীতাশ্ৰী আমি বাৰম্বাৰ কৈ আহিছো ধাৰাবাহিকভাৱে আমি এই তথ্য সম্প্ৰচাৰ কৰি আহিছো যে দীপাংকৰ গগৈ নামৰ তিতাবোৰৰ যিজন যুৱকক যোৰহাট আৰক্ষীয়ে কৰায়ত্ব কৰি জেৰা কৰিছিলে কেইবাদিন ধৰি আৰু তেওঁৰ যিটো মোবাইল ফোন সেই মোবাইল ফোনটোৰ পৰা বহুখিনি তেওঁ ডিলিট কৰা তথ্য উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে আৰু সেইটোৱে হৈছিলে এই সমগ্ৰ ঘটনাটোৰ তদন্তৰ টাৰ্ণিং পইণ্ট আৰু তাৰ পৰা যিখিনি তথ্য উদ্ধাৰ হৈছে তাৰ ভিত্তিত অনুসন্ধান চলাই মৰাণৰ পৰা এজন যুৱকক আৰু তিতাবৰ পৰা আনজন যুৱকক যোৰহাট আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু এই ঘটনাত যিখন বাইক ব্যৱহাৰ কৰা হৈছিল আমি ইয়াৰ পূৰ্বে উল্লেখ কৰিছো যে 14 ডিচেম্বৰত নিশা 7:20 যিটো বিস্ফোৰণ সংঘটিত হৈছিলে গ্ৰেনেড বিস্ফোৰণ আৰু তাত যিখন বাইক ব্যৱহাৰ কৰি সেই বাইকৰ পৰা গ্ৰেনেডটো দলিওৱা হৈছিলে চিচিটিভি ফুটেজত সেই তথ্য আৰক্ষীয়ে লাভ কৰিছিলে আৰু সেই বাইকখনৰ সন্ধান অব্যাহত ৰাখিছিলে আৰু সেই বাইকখনো ইতিমধ্যে যোৰহাট আৰক্ষীয়ে উদ্ধাৰ কৰিছে বুলি আমি জানিব পাৰিছো আৰু বৰ্তমানো এক অজ্ঞাত স্থানত ইতিমধ্যে যোৰহাট আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে আৰু যিখন বাজাজ পালচাৰ NS125 বাইক আছিলে আৰু অৰেঞ্জ ব্লেক কালাৰৰ সেই বাইকখন ইতিমধ্যে উদ্ধাৰ কৰিছে আৰু যিখন চিচিটিভি ফুটেজত আৰক্ষীয়ে দেখা পাইছিলে যে বাজাজ পালচাৰ NS125 বাইক আছিলে আৰু সেই বাইকখনৰ অনুসন্ধানত যোৰহাট আৰক্ষীৰ লগতে বহুকেইখন জিলাৰ আৰক্ষীও ব্যস্ত হৈ পৰিছিলে আৰু অৱশেষত সফলতাৰ হাঁহি মাৰিলে যোৰহাট আৰক্ষীয়ে কিয়নো আৰু দুজনক কৰাটো কৰিছে আৰু লগতে ডিজিপিয়ে মন্তব্য কৰা মতে যে তিনিচুকীয়া আৰু শিৱসাগৰ ঘটনাৰ সৈতে জড়িতসকলকো ইতিমধ্যে কৰাটো কৰা বুলি এটা ইংগিত দিছে হয় গীতাশ্ৰী যিহেতু যোৰহাটৰ যিটো গ্ৰেনেড বিস্ফোৰণ সেইটো প্ৰমাণ হৈছিলে NIAৰ যিগৰাকী বিষয়া আহিছিলে সেইটো গ্ৰেনেড বিস্ফোৰণ বুলি নিশ্চিত কৰিছিলে গ্ৰেনেডৰ লিভাৰ উদ্ধাৰ হৈছিলে কিন্তু শিৱসাগৰৰ যিটো বিস্ফোৰণ সেই বিস্ফোৰণস্থলীটোকে আজিলৈকে শিৱসাগৰ আৰক্ষীয়ে কিন্তু নিশ্চিত কৰিব নোৱাৰিলে কিন্তু এতিয়া মৰাণৰ পৰা যিজন যুৱকক ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বা তিতাবৰ পৰা যি গ্ৰেপ্তাৰ কৰিছে আৰু চিচিটিভি ফুটেজৰ ভিত্তিত যিখন বাইক ইতিমধ্যে জব্দ কৰিছে এই সকলোখিনি গোটাই সেইটোকে তদন্ত অব্যাহত ৰাখিছে যে তিনিচুকীয়া বা শিৱসাগৰতো এইকেইজন যুৱকেই সেই বিস্ফোৰণ ঘটাইছিল নেকি সেই সন্দৰ্ভত ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে আৰু হয়তো আৰক্ষীয়ে বহুখিনি তথ্য লাভ কৰিছে আৰু আৰু কোনোবা থাকিব পাৰে নেকি যিহেতু আপুনি কৈছে যে এই কৰাটো কৰা যুৱক এইজনে তিনিচুকীয়া বা ইয়াৰ পূৰ্বে শিৱসাগৰতো বিস্ফোৰণৰ ঘটনাৰ সৈতে জড়িত হৈ থাকিব পাৰে হয়তো তেনেকুৱা সন্দেহ কৰা হৈছে কিন্তু আৰু কোনোবা থাকিব পাৰে নেকি আৰু দীপাংকৰ গগৈৰ প্ৰসংগটোৱে আচলতে গোটেই ৰাজ্যতে চাঞ্চল্য সৃষ্টি কৰি আছে আৰক্ষীৰ জেৰাৰ পিছতে দীপাংকৰ গগৈৰ মৃত্যুক লৈ পৰিয়ালে বহুখিনি প্ৰশ্ন তুলিছে কিন্তু আৰক্ষীয়ে কিছু কথা মন্তব্য কৰিছিল গৌতম যে সংবাদমেলতো যে বহু তথ্য আছে তেওঁলোকে দিব বিচৰা নাই আৰু সেই তথ্যখিনি তেওঁলোকে দীপাংকৰৰ বিৰুদ্ধে তেওঁলোকে লাভ কৰিছে বুলি SPয়ে কৈছিল হয় হয় নিশ্চয়কৈ গীতাশ্ৰী দীপাংকৰ যিটো মোবাইল ফোন আছিলে সেই মোবাইল ফোনটোৱে হৈছে টাৰ্ণিং পইণ্ট তাৰ পৰা ডিলিট কৰা যিসমূহ তথ্য সেই তথ্যখিনি উদ্ধাৰ কৰাৰ পিছতে আৰক্ষী তদন্ত আগবাঢ়ি গৈছিল আৰু আৰক্ষীয়ে কৈছিল যে দীপাংকৰ পোনপটীয়াকৈ এই গ্ৰেনেড বিস্ফোৰণত জড়িত নাছিলে লজিষ্টিক যিটো ছাপৰ্ট অৰ্থাৎ গ্ৰেনেডকে ধৰি বা যি স্থানত সেই বিস্ফোৰণ সংঘটিত হৈছে যে যিটো 41 চাব এৰিয়াৰ যি স্থানত সেই বিস্ফোৰণ সংঘটিত হৈছে তাৰ যিখন বাউণ্ডেৰী ৱাল যিখন চাৰিসীমাৰ যিখন বেৰা সেই বেৰাখন 5-5.5 ফুট ওখ তাত ছিকিউৰিটি ব্যৱস্থা অতিকৈ দুৰ্বল আছিলে সেই সময়ত তাত যিসকল ছিকিউৰিটি গাৰ্ড থাকে সেইসকল অতি কেজুৱেল হৈ থাকে তাত চিচিটিভি কেমেৰাৰ অৱস্থাও তথৈবত সেই সকলোখিনি তথ্য হয়তো কোনো লোকেল ছাপৰ্টৰ জৰিয়তে আলফা স্বাধীনৰ সেই সদস্যসকলে লাভ কৰিছিলে তাৰ পাছতে সন্মিলিত প্ৰচেষ্টাত হয়তো এজন যুৱকে আহি ৰেকি কৰিছে এজনে লজিষ্টিক ছাপৰ্ট দিছে আৰু আন কোনোবা এজনে এই সমগ্ৰ অভিযানটো কাৰ্যকৰী কৰিছে গতিকে এই ইয়াৰ লগতে বৰ্তমান যিদুজন যুৱকক ইতিমধ্যে যোৰহাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছে আৰু তেওঁলোকৰ সৈতে যিসকল লোকৰ সম্পৰ্ক আছিলে বা আৰু কোন কোন লোক জড়িত থাকিব পাৰে তাৰ সন্ধান বৰ্তমান আমি বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ আমাক এইখিনি আপডেট আপুনি জনালে আৰু গোটেই ঘটনাটোক লৈ আচলতে আৰক্ষীয়ে স্পষ্ট কৰি কিছু কথা মন্তব্য কৰিছে যিহেতু DGP গৰাকীয়ে পোষ্ট লিখিছে কিন্তু দীপাংকৰ গগৈৰ প্ৰতিক্ৰিয়া ঘটনাটোক লৈ পৰিয়ালৰ স্পষ্ট তেওঁলোকৰ আৰক্ষীক তেওঁলোকে জগৰীয়া কৰিছে পৰিয়ালৰ স্পষ্ট কথা যে আৰক্ষীৰ জেৰাৰ পিছতে এই ঘটনা এটা সংঘটিত হ'ল আৰু লগতে এই মুহূৰ্তত দুজনক কিন্তু কৰাটো কৰিছে 41 চাব এৰিয়া মিলিটাৰী ষ্টেচন বুলি যি পৰিচিত সেই 41 চাব এৰিয়া তাত সেনা কেম্পত সেই বিস্ফোৰণৰ যি ঘটনা ঘটিছিল সেই সংক্ৰান্তত এখন পালচাৰ বাইক এখন উদ্ধাৰ কৰিছে আৰক্ষীয়ে আৰু লগতে দুজনক গ্ৰেপ্তাৰ কৰিছে সোধা পোছা এতিয়া অব্যাহত আছে খবৰধাৰা আমি অব্যাহত ৰাখিম সময়খিনিতে এটা বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল টেষ্টৰ ব্যৱস্থা
এই রিক্রুটমেন্ট টেস্টত উত্তীর্ণ হলে পুনপটিয়াকৈ শিক্ষকৰ চাকৰি লাভ কৰিব প্ৰাৰ্থীসকলে। শিক্ষা বিভাগে বিজ্ঞাপন প্ৰকাশ কৰা এই 8673টা খালী পদৰ বাবে আবেদন কৰিবৰ বাবে অনলাইনৰ জৰিয়তে আবেদন কৰিব পাৰিব প্ৰাৰ্থীসকলে। ইয়াৰ বাবে www.madhyamik.assam.gov.in গৈ আবেদন জনাব পাৰিব প্ৰাৰ্থীসকলে। উল্লেখযোগ্য যে ৰাজ্যিক কেবিনেটত গ্ৰহণ কৰা হৈছিল এনে সিদ্ধান্ত যে টেটৰ পৰিৱৰ্তে টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্ট এটা কমন টেষ্ট এটা উমৈহতীয়া পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কেবিনেটত। আৰু ইয়াৰ সমান্তৰালকৈ উচ্চ প্ৰাথমিক বিদ্যালয়তো 1750টা পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছে। 1750টা সহকাৰী শিক্ষকৰো বিজ্ঞাপন প্ৰকাশ কৰিছে শিক্ষা বিভাগে। সৰ্বমুঠ 10,000 শিক্ষকৰ পদ ঘোষণা কৰিছিল চৰকাৰে আৰু ইয়াৰে প্ৰথম পৰ্যায়ত এই 8,000ৰো অধিক পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছে আৰু পৰৱৰ্তী সময়তো আন খালী পদসমূহৰ বাবে প্ৰকাশ কৰিব বিজ্ঞাপন। চল্লিশ বছৰ, 4 দশকৰো অধিক সময়, 4 দশকজোৰা সশস্ত্ৰ আন্দোলন আৰু তাৰ পিছৰ 12 বছৰীয়া দীঘলীয়া আলোচনা প্ৰক্ৰিয়া। 4 দশকৰো অধিক কালৰ আন্দোলন আৰু 12 বছৰীয়া আলোচনা এতিয়া যৱনিকা পৰাৰ পথত। হয়, ক'ব বিচাৰিছোঁ শান্তি চুক্তিৰ কথা। অহা 29 ডিচেম্বৰ নৱবৰ্ষৰ প্ৰাক্ষণত শান্তি চুক্তি স্বাক্ষৰ হ'ব কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ আৰু আলফাৰ মাজত। এই চুক্তিক লৈ যথেষ্ট আশাবাদী আলোচনাপন্থী আলফাৰ লগতে অসমবাসী ৰাইজক। কি কি থাকিব এই চুক্তিত? অসমৰ সমস্যাসমূহ এই চুক্তিৰ জৰিয়তে প্ৰতিফলিত হ'বনে? বঞ্চনামুক্ত, শোষণমুক্ত, স্বাৱলম্বী অৰ্থনীতি প্ৰতিফলিত হ'বনে এই চুক্তিত? যি দাবী চনদ আছিল সেই দাবী চনদৰ দাবীসমূহ কেনেদৰে প্ৰতিফলিত হ'ব এই চুক্তিত? অসম চুক্তিৰ 6 নম্বৰ দফা পঞ্চায়ত পৰ্যায়ৰ পৰা বিধানসভা লোকসভালৈ 88% খিলঞ্জীয়াৰ সংৰক্ষণৰ যি দাবী সেই দাবী প্ৰতিফলিত হ'বনে? এনেধৰণৰ বহু জল্পনা কল্পনা, বহু আশা প্ৰত্যাশা এতিয়া বৃদ্ধি পাইছে অসমবাসী ৰাইজৰ মাজত। স্বাভাৱিকতেই এই চুক্তিক সকলোৱে আদৰণি জনাইছে। লোকসভা নিৰ্বাচনৰ পূৰ্বে খৰখেদাকৈ হ'লেও এই যি চুক্তি স্বাক্ষৰ হ'বলৈ গৈ আছে, যি চুক্তিক লৈ এতিয়া সকলোৱে অধীৰ আগ্ৰহেৰে বাট চাইছে, 29 ডিচেম্বৰ বিয়লি 5 বজাত সেই ঐতিহাসিক শান্তি চুক্তি স্বাক্ষৰ হ'ব। চুক্তিক আদৰণি জনাইছে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই। দিল্লীত 29 ডিচেম্বৰ তাৰিখে আলফা আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত আলোচনা হ'ব। আলোচনাৰ জৰিয়তে এখন চুক্তি হ'ব। আচলতে এই চুক্তিখন খুব মৰ্যাদাপূৰ্ণ হওক, কাৰণ আলফাৰ জৰিয়তে বহু অসমীয়া তেজাল যুৱক যুৱতীয়ে প্ৰাণ বলিদান দিবলগীয়া হৈছে, প্ৰাণ আহুতি দিবলগীয়া হৈছে। ইয়াৰ পিছত যদি কাৰোবাৰ স্বাৰ্থত এখন আচলতে অতি নিম্নমানৰ চুক্তি হয়, তেনেহ'লে আচলতে সেইসকলৰ আত্মাই শান্তি নাপাব। এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰায়ো এই চুক্তিক আদৰণি জনাই কৈছে যে পৰেশ বৰুৱা অবিহনে এই চুক্তি কিন্তু আধৰুৱা হৈ যাব। আমি শান্তি বিচাৰোঁ, আমি স্থায়ী শান্তি বিচাৰোঁ। আলফাৰ দীৰ্ঘদিনীয়া সমস্যা আমি সমাধান হোৱাটো বিচাৰোঁ। আমিও চেষ্টা কৰিছিলোঁ, এতিয়া বিজেপিয়ে এইটো নিৰ্বাচনী ভিজন ডকুমেণ্টছত আছিলে, গতিকে আমি বিচাৰোঁ পৰেশ বৰুৱা ডাঙৰীয়াকো আনক। পৰেশ বৰুৱা ডাঙৰীয়াক বাদ দি যে স্থায়ী শান্তি বুলি ক'লে কাক বুজায়? গোটেই বিষয়টো পূৰ্ণাংগভাৱে মীমাংসা হ'ব লাগিব। গতিকে পৰেশ বৰুৱা ডাঙৰীয়াকো মই আহ্বান জনাম, আহক চৰকাৰ সৈতে বহক আৰু শান্তি আলোচনাত ভাগ লৈ এই বিষয়টো মীমাংসা কৰক। হাজাৰৰো অধিক অসমীয়া ডেকাৰ তেজ আৰু আত্মবলিদানৰ ফচল এই শান্তি চুক্তি। সেই দীৰ্ঘদিনীয়া সংগ্ৰামৰ যৱনিকা পেলাই অসমত শান্তি প্ৰতিষ্ঠাৰ চেষ্টা চৰকাৰৰ। এফালে শান্তি প্ৰতিষ্ঠাৰ চেষ্টা, কিন্তু আনফালে আলফা স্বাধীনক দমন কৰাৰ নামত আৰক্ষীৰ যি দমন নীতি, আৰক্ষীৰ যি এনকাউণ্টাৰ, যি এনকাউণ্টাৰে পুনৰ একাংশ যুৱকক ঘূণীয়া কৰিলে বা গুলীবিদ্ধ কৰিলে, তাক লৈও ৰাজ্যজুৰি অব্যাহত আছে বিতৰ্ক, ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিক্ৰিয়া। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটন পথত বন ৰজাৰ গহীন গম্ভীৰ খোজ। একেদিনাই দুবাৰকৈ বাঘ দেখি আপ্লুত হ'ল ৱেষ্ট বেংগলৰ পৰ্যটকৰ এটি দল। টুৰিষ্ট গাইড লিটন গ্ৰুপৰ কেমেৰাত বন্দী দুটা বিশেষ দৃশ্য। কাজিৰঙাৰ কহৰা বনাঞ্চলৰ পৰ্যটন পথত বন ৰজাৰ গহীন গম্ভীৰ খোজ।
এনকাউণ্টাৰৰ বিৰুদ্ধে সৰব হৈছে অজাপ সভাপতি লুৰিণজ্যোতি গগৈ এনকাউণ্টাৰৰ গুপ্ত হত্যাৰ নতুন সংস্কৰণ আখ্যা দিছে নিৰীহ যুৱকক হত্যাৰ বাবে আৰক্ষীক ব্যৱহাৰৰ অভিযোগ তুলিছে এবাৰ মুক্ত হত্যা আৰম্ভ হোৱাৰ অভিযোগ অসম জাতীয় পৰিষদৰ সভাপতিগৰাকীৰ কি কলে লুৰিণজ্যোতি গগৈয়ে শুনোৱা হওক এনকাউণ্টাৰৰ বিৰুদ্ধে সৰব হৈছে লুৰিণজ্যোতি গগৈ লুৰিণজ্যোতি গগৈয়ে মুক্ত হত্যা আখ্যা দিছে এনকাউণ্টাৰ গুপ্ত হত্যাৰ নতুন সংস্কৰণ আখ্যা দিছে আৰক্ষীক ব্যৱহাৰৰ অভিযোগ আনিছে লুৰিণজ্যোতি গগৈ এনকাউণ্টাৰৰ বিৰুদ্ধে সৰব হৈছে এইধৰণে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ হত্যাৰ এটা দ্বিতীয় পৰ্যায় এটা আৰম্ভ হৈছে গুপ্ত হত্যাৰ নতুন সংস্কৰণ এটা আৰম্ভ হৈছে আৰু এবাৰ গুপ্ত হত্যা নহয় মুক্তভাৱে হত্যা কৰিছে মুক্ত হত্যাৰ পটভূমি মুখ্যমন্ত্ৰীয়ে এবাৰ ৰচনা কৰিছে আৰু সেইকাৰণে য'তে ত'তে নিৰীহ যুৱকক কেনেকৈ তেওঁলোকে হত্যা কৰিবলৈ তেওঁলোকে পুলিচক তেওঁলোকে নিযুক্তি দিছে বা পুলিচক নিৰ্দেশনা দিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাত যিগৰাকী ডি জি পি সেইগৰাকীও সাধাৰণ জনতাক মাৰিবৰ কাৰণে হত্যা কৰিবলৈ উঠি পৰি লাগিছে এইটো কোনো কাৰণতে গ্ৰহণীয় নহয় আগতে তেওঁলোকে ভুৱা এনকাউণ্টাৰ কৰি বিভিন্ন মানুহক মাৰিছিল মাৰি মানুহৰ মাজত হিন্দু মুছলমানৰ ৰাজনীতি কৰিছিল যিসকল ড্ৰাগছৰ লগত জড়িত ব্যৱসায়ী গৰু যিসকলে গৰু চোৰাং সৰবৰাহ কৰে তেওঁলোকক লক্ষ্য হিচাপে লৈ হিন্দু মুছলমানৰ ৰাজনীতি খেল খেলিলে এনেকুৱা কৰিবলৈ যাওঁতে নগাঁৱত হঠাতে এগৰাকী ব্যক্তি নিৰীহ প্ৰাক্তন ছাত্ৰ সন্থাৰ কৰ্মকৰ্তাক তেনেকৈ গুলিয়ালে তাৰ পাছত লাহে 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 এই প্ৰক্ৰিয়াটো আমি তেতিয়াই কৈছিলোঁ যে এক্সট্ৰা জুডিচিয়েল কিলিং যিটো ভুৱা এনকাউণ্টাৰ কৰি হত্যা কৰা মুক্ত হত্যাৰ যিটো পৰিৱেশ সেইটো আৰম্ভ হৈছে বিভীষিকা আৰম্ভ হৈছে আৰু শেহতীয়াকৈ আলফাৰ নামত পুনৰ সেই হত্যা কৰিবৰ কাৰণে উদ্যত হৈছে বিভিন্ন নিৰীহ যুৱকক কোনোবা যদি পিকনিক খাবলৈ গৈছে তেওঁলোককো মাৰিবলৈ উঠি পৰি লাগিছে গতিকে এই যিটো নিৰ্বিচাৰ হত্যা মুক্ত হত্যা যিটো এইটো বন্ধ হ'ব লাগিব আইনৰ শাসন হ'ব লাগিব আৰু অবিচাৰে বিনা বিচাৰে মানুহক যাকে তাকে নিৰীহ অসমীয়া যুৱক যুৱতী কেনেকৈ হত্যা কৰা প্ৰৱণতা চৰকাৰ বন্ধ কৰিব লাগিব কোনো কাৰণতে গ্ৰহণীয় নহয় গ্ৰেপ্তাৰ কৰাৰ পিছত বিবেক অসমক লৈ বিস্ফোৰক ভাষ্য তিনিচুকীয়া আৰক্ষীৰ বৰডুমচা থানাৰ প্ৰাক্তন এছ আই ভাস্কৰ কলিতাৰ হত্যাত বিবেক অসম জড়িত বুলি নিশ্চিত কৰিছে আৰক্ষীয়ে সেনাৰ বিৰুদ্ধে এম্বুছ অপহৰণ কৰা লগতে কেইবাটাও হত্যাকাণ্ডত বিবেক অসম জড়িত বুলি স্পষ্ট কৰিছে আৰক্ষীয়ে ছাব্বিছ জানুৱাৰীৰ পূৰ্বে আনহাতে সাম্ভাৱ্য কুটাঘাটৰ পৰিকল্পনাৰে বিবেক অসমে ৰাজ্যত প্ৰৱেশ কৰা বুলি জনালে তিনিচুকীয়াৰ আৰক্ষী অধীক্ষকে সংবাদমেল সম্বোধন কৰি বিবেক অসম সম্পৰ্কে বহু গুৰুত্বপূৰ্ণ তথ্য জনালে আই জি পি সত্যজিৎ হাজৰিকা আৰু তিনিচুকীয়া আৰক্ষী অধীক্ষক অভিজিৎ গৌৰৱে কুটাঘাতমূলক কাৰ্যকলাপৰ কাৰণে আহিছিলে আৰু বিশেষকৈ ধন দাবীৰ কাৰণে আহিছিলে এইটো অৰুণ্য দহোটীয়াৰ যোনটো নেতৃত্বত ছেভেন ছেভেন কেম্পটো আছে ম্যানমাৰত সেই কেম্পৰ পৰাই তেওঁলোকে এইখিনি কাম তেওঁলোকে কৰি আহিছে ইমান দিনে তো এইটো সেই সংক্ৰান্ততে আহিছিলে বাস্তৱ ফুকনৰ লগত আমি জনামতে মৃগাংক অসম আহিছিলে আৰু এজন নাগা ব্যক্তি লাকাম বুলি এজন নাগা মানে হেৰি ম্যানমাৰী নাগা হাছুং নাগা এই আলফা কেম্পৰ ওচৰে পাজৰে থকা সেই ব্যক্তিজনো আহিছিলে তেনেকৈ মানে এইটো যোনটো ডিমাণ্ডৰ ধনখিনি ল'বলৈ এই লগত লৈ আহিছিলে তিনিজনীয়া দল হয় মৃগাংক এই হাকাম ম্যানমাৰিজ নাগা মিনিমাম তিনিটা হ'ব পাৰিব কালি বাৰটা তেনেকুৱাত আহি পাইছিলেহি বাৰটা চল্লিছত আমি কাৰায়ত্ব কৰা কি ভাস্কৰ কলিতাৰ হত্যা হোৱাৰ পিছত চাব ইন্সপেক্টৰ ভাস্কৰ কলিতা তাৰ পিছত এটা ভিডিঅ' ওলাইছে উলফা কাইডাৰ ভিডিঅ'ত এইটো ভিডিঅ' আছে ইণ্টাৰনেটত আমি আপোনাক শ্বেয়াৰ কৰিম পিছত ভিডিঅ' লিংক তাতে কিছুমান কাৰ্ডাৰ আছে আৰু এইটো ডিছকাছ কৰি আছে আৰু ফায়াৰিং কৰিছোঁ ওপৰত আৰু কৈ আছে এইটো পুলিচৰ বন্দুক বুলি আৰু তাত আমি আজি কনফাৰ্ম কৰিছোঁ কি বিবেক অসম তাত আছে আৰু তাত বন্দুক লৈ তেওঁ ফায়াৰটো কৰিছে তো আমি এটা ভিডিঅ' প্ৰুফি পাইছোঁ কি তেওঁলোক তেওঁৰ ইনভলভমেণ্ট এইটো বিশেষ লোকে আমাৰ যি অ' চি বৰডুমচা আছে আগতে এছ আই ভাস্কৰ কলিতা হত্যা হৈছে তাত তেখেতে জড়িত আছে আৰু আপুনি যি কুৱেশ্যন সুধিছে ছাব্বিছ জানুৱাৰীৰ কাৰণে এজ এ তিনিচুকীয়া এছ পি মই কৈ আছোঁ কি আমি সদায় এলাৰ্ট থাকোঁ আমি ৰেডি থাকোঁ এইটো তিনিচুকীয়া ইনচাৰ্জেঞ্চি প্ৰণ ডিষ্ট্ৰিক্ট আছে উলফাৰ যি থ্ৰেট আছে আৰু আমি যেনেকুৱা কৈছোঁ কি এতিয়া শিৱসাগৰত ইঞ্চিডেণ্ট হৈছে জৰাট হৈছে তিনিচুকীয়াতো তেওঁলোকে ট্ৰাই কৰিছে তো এইকাৰণে আমি সক্ষম আছোঁ আৰু আমাৰ এৰিয়া ডমিনেশ্যন যিখিনি এক্টিভিটি আছে
চি আই অপছ কাউণ্টাৰ ইনচাৰ্জেঞ্চি অপছ এইটো আমাৰ চলি আছে। তেজপুৰত ৰাইজৰ ওখত পৰিছে তিনিটাকৈ চোৰ। ই ৰিক্সা চালকসহ তিনি যুৱকক শাস্তি বিহিলে ৰাইজে। তেজপুৰৰ উশানগৰত সংঘটিত হৈছে এই ঘটনা। ৰাইজে হাতেলোতে আটক কৰিলে প্ৰথমে তিনিও চোৰক আৰু এজন লোকৰ ঘৰলৈ ৰথ চুৰি কৰিবলৈ আহিছিল এই তিনিও চোৰে। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনিওজনকে। ধৃত দৰ্জীপট্টিৰ নাদিম হুছেইন, বাম বেচেৰিয়াৰ গৌৰৱ নাথ আৰু উশানগৰৰ অভিৰাজ ভূঞা। এই তিনিওগৰাকীকে প্ৰথমে ৰাইজে এইধৰণে ঘেৰাও কৰি ৰাখিলে আৰু তাৰপিছত আৰক্ষী কটাই দিয়া হ'ল। নাদিম হুছেইন ক'ত ঘৰ? দৰ্জীপট্টি। দৰ্জীপট্টি, তোমাৰ ঘৰ ক'ত? বাম বেচেৰিয়া। কি নাম? গৌৰৱ নাথ। গৌৰৱ নাথ, তোমাৰ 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 নাম কি? মোৰ নাম অভিৰাজ ভূঞা, উশানগৰ, ইয়াতে ঘৰ। বোকাজানৰ খটখটিত অস্ত্ৰসহ আৰক্ষীৰ জালত পৰিছে চাৰিজনকৈ লোক। এটা .22 mm পিষ্টলৰ সৈতে এটা মেগজিন, লগতে দুইজাই গুলীসহ নগদ 50,000 টকা জব্দ কৰা হৈছে। ড্ৰাগছৰ বিনিময়ত মাৰণাস্ত্ৰ যোগান ধৰাৰ তথ্য লাভ কৰিছিল আৰক্ষীয়ে। আৰক্ষী আৰু চি আৰ পি এফৰ যৌথ অভিযান চলিল। ভিতৰলোককেইজন ক্ৰমে নাগালেণ্ডৰ লিমা টেমছেন, জোচেফ চিচি, থেকাটো চুমি আৰু বাকী হো ছফি। আৰু নৱবৰ্ষৰ প্ৰাক্ষণত এতিয়া তৎপৰ হৈছে আৰক্ষী বিভাগ বা পৰিবহণ বিভাগ। বিশেষকৈ সৰুপথাৰত গোলাঘাট পৰিবহণ বিভাগৰ তালাচী অভিযান দেখা গৈছে। যান বাহন আইন ভংগকাৰীসকলক সকিয়নি দিয়া হৈছে। যিসকলে যান বাহন আইন উলংঘা কৰিছে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা লোৱা হৈছে। গোলাঘাট জিলা পৰিবহণ বিভাগৰ লগতে ধনশিৰি মহকুমা প্ৰশাসন, আবকাৰী বিভাগৰ তালাচী অভিযান চলিলে। সৰুপথাৰ নগৰৰ মাজমজিয়াত আগন্তুক নৱবৰ্ষৰ প্ৰাক্ষণত জনসাধাৰণক সজাগ কৰিবলৈ এই তালাচী অভিযান চলোৱা হয়। উল্লেখ্য যে সৰুপথাৰৰ লগতে সৰুপথাৰ উপজিলাৰ অন্য প্ৰান্ততো এইধৰণে অভিযান চলোৱা পৰিলক্ষিত হয়। মটৰচাইকেল বা চাৰিচকীয়া বাহনত এইধৰণে অভিযান চলোৱা দেখা গ'ল। যিসকলে আইন উলংঘা কৰিছে তেওঁলোকক সকিয়নি দিয়া হৈছে। মটৰচাইকেলত হেলমেট পৰিধান নকৰা ব্যক্তি বা বিলাসী বাহনত আহিছে কিন্তু ছিট বেল্ট বাহনত লগাই অহা নাই তেনেকুৱা লোকক, লগতে সুৰাপান কৰি কোনোবাই যদি বাহনখন চলাইছে, পৰিবহণ বিভাগে অভিযান চলাইছে এইবোৰ দিশত। ডিচেম্বৰ 1 জানুৱাৰী মানে বৰ্তমান সময়ত যিসমূহ মানে চালকে বিশেষকৈ নিচাসক্ত দ্ৰব্য সেৱন কৰি বা মাদক দ্ৰব্যই হওক বা ড্ৰিংক এণ্ড ড্ৰাইভেই হওক বা অন্য নিচা দ্ৰব্য মানে সেৱন কৰি যান বাহন চলাওঁতে দেখা পোৱা যায় যে বিশেষকৈ বহুত দুৰ্ঘটনা সংঘটিত হৈ আমাৰ বহুত জীৱন হেৰুৱাব লগা হৈছে। সেইকাৰণে আমি বিশেষকৈ পথ সুৰক্ষাৰ লগত সংগতি ৰাখি আৰু আচলতে আমি ৰাইজক মানে সজাগ আৰু সচেতন কৰিবৰ কাৰণে, যান বাহনৰ ক্ষেত্ৰত সজাগ আৰু সচেতন কৰিবৰ কাৰণে, লগতে এই উৎসৱৰ সময় উৎসৱ পাৰ্বণ আমি অনুষ্ঠানবিলাক পালন কৰোঁতে যেন আমি পথ দুৰ্ঘটনাত যেন নিজৰ জীৱনটো আমি হেৰুৱাব লগা নহয় তাৰ ওপৰত লক্ষ্য ৰাখি আমাৰ এই অভিযান মানে চলি আছে বৰ্তমান। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ